ক'ভিডৰ কথাটো হ'ল এইটো বহুত ডাঙৰ কথা হৈছে এতিয়া ধৰক আজিৰ পৰা আউটডোৰ বন্ধ কৰি দিছে এতিয়া মেডিকেল কলেজত অপাৰেটিভ প্ৰচিডিয়াৰছো বন্ধ হৈ গৈছে ক'ভিড থাকিব ক'ভিডৰ এতিয়া মিউটেন্স আৰম্ভ হৈছে এতিয়া নতুনকৈ আহিছেতো এইটো ছেকেণ্ড ৱেভ এটা ক'ভিডৰ চাওক ক'ভিডৰ আপোনালোকে ইউটিউব যিটো চবেই ইউটিউব চাই ইউটিউবত বহুত কথা আছে এতিয়া ইউটিউবত ইটো দৰৱ খাব লাগে ইটো দৰৱ খাব লাগে কিন্তু চাওক প্ৰথম কথাটো হ'ল মই বিশেষকৈ আমাৰ যিখিনি ধৰক এটা ছেকশ্যন থাকে এটা টাউনৰ ভিতৰত একদম একেলগে থাকে বহুতখিনি সেই ছেকশ্যনটোক বা সেই লোকসকলক মই মানে আবেদন কৰিছোঁ যে তেওঁলোকে মাস্কখন লগাওক মাস্কখন লগাওক হাত বাৰে বাৰে ধুৱাওক যদি কিবা এটা বস্তু ধৰিছে আৰু লগতে সামাজিক দূৰত্বটো মেইনটেইন কৰক এতিয়া ধৰক ঈদ হ'ব ঈদ হ'বৰ কেইদিনমানৰ পাছত মানুহ বজাৰলৈ যাব এতিয়া দুটা বজাত বন্ধ কৰি দিছে দুটা বজাত যদি বন্ধ কৰিছে মানুহ সঁচাকৈ যাব গৈ পেলাই এতিয়া কাপোৰ কিনিবৰ কাৰণে যেতিয়া যায় তেতিয়াহ'লে কি হ'ব আপোনাৰ বহুত আমি দেখিছোঁ এতিয়া মাস্কখন নাথাকে মাস্কখন নাথাকিলে এতিয়া দেখা গৈছে যে মেক্সিমাম আপোনাৰ ড্ৰপলেটছ মানে উশাহৰ লগত আপোনাৰ যায় ভাইৰাছটো এই ভাইৰাছটো মই বেছি বিশেষ ক'বলৈ নাযাওঁ সেইকাৰণে মই কৈছোঁ যে এইটো আপোনাৰ এই এয়াৰ এয়ৰৰ পৰা বতাহত যায় ত' সেইটো কাৰণে যেতিয়া কথা পাতিব হাঁচি মাৰিব বা জোৰে মানে খেকাৰ পেলাব বা কাৰোবাক গালি পাৰিব এই ড্ৰপলেটছখিনি গৈ পেলাই ভিতৰত সোমাই যায় আৰু চাওক এতিয়া বহুতো আছে কাৰোবাৰ ধৰক জ্বৰ নুঠেই মোৰ একোৱেই হোৱা নাই এই মোৰ কিনো ক'ভিড হ'ব মোৰ একো একোৱেই হোৱা নাই কিন্তু সেই কৰোঁতে কৰোঁতে ভিতৰত ডিজিজ প্ৰচেছটো চলি থাকে এটা সময়ত হ'ব যে তেওঁৰ জ্বৰ উঠিছে জ্বৰ উঠাৰ লগে লগে তেওঁ দৰৱ খালে পেৰাচিটামল খাব সেইটো তেওঁ জানেইটো আজিকালি ইউটিউবত সবেই চাই থাকেই চব খালে নাহা নাযাওঁ নাযাওঁ মেডিকেল নাযাওঁ মেডিকেলত গ'লে মৃত্যু হ'ব তাৰপিছত লাহে লাহে উশাহটো ল'ব দিগদাৰী হ'ব যেতিয়ালৈকে মেডিকেল কলেজত যায় অলৰেডি তেওঁৰ অক্সিজেন কনচেনট্ৰেচন আপোনাৰ ছেভেণ্টি ছিক্সটি এনেকৈ গুচি যায় তাত গৈ পেলাই তেওঁৰ অৱস্থা খুব জটিল হৈ পৰে কথাটো হ'ল ইমান জটিলত যাবই নালাগে আৰু তেতিয়া ডাক্তৰে একো কৰিব নোৱাৰে আমাৰ এতিয়া কি হৈছে আমাৰ এতিয়া মেডিকেল কলেজত গ'লে না মেডিকেল কলেজত তুমি ঘূৰি নাহিবা আৰু মেডিকেল কলেজত কেতিয়া যায় মানুহ মেডিকেল কলেজত যোৱাৰ আগতেই যদি আমি প্ৰিভেনশ্যন প্রিভেনশন ইজ বেটার দেন বুলি সবই জানে সেই কারণে মুখত লগাও হাতখন ভালকে ধুব লাগে হাতখন যেতিয়া ভালকে ধুব মাস্ক লগাব আর সোশিয়াল ডিস্টেন্সিং মেইনটেইন করব এই তিনটা বস্তু যদি মেইনটেইন করে হলে খুব ভাল আর যদি কিবা কারণে কেনে জ্বর উঠিছে বা ঘর দেওতকর ডায়বেটিস আছে কারবার কিডনির বেমার আছে কাৰোবাৰ যদি ধর আপনার লিভারর বেমার আছে বা বাচ্চা আছে যেটা ধর আপনার খুব নিউমোনাইটিস হয়ে থাকে তেওঁৰ যাৰ ভাইৰাছ আছে গাত তেওঁ নাজানে তেওঁৰ গাত একো নাই কিন্তু সেই ভাইৰাছটো যদি তেওঁৰ দেউতাকৰ গাত সোমায় তেওঁৰ মাতৃৰ গাত সোমায় তেন্তে হ'লে মাৰাত্মক হ'ব তে সেই এই বস্তুটো চাইকেলটো তেনেকুৱা সেইকাৰণে আকৌ মই অনুৰোধ কৰিছোঁ যে আপোনালোকে সদায় এই মাস্কখন পৰিধান কৰক সামাজিক দূৰত্বটো মেইনটেইন কৰক আৰু হাতখন সদায় চাবোনেৰে ধুৱক এই যদি আমি তিনিটা কাম কৰোঁ মই আৰু বেছি কথা ক'বলৈ নাযাওঁ বহুতো বহুত কথা কৈ থাকে আৰু টেবলেট কেতিয়াও আপোনালোকে নিজে নাখাব এতিয়া ধৰক পাব জিথ্ৰ'মাইচিন খাব লাগে পেৰাচিটামল খাব লাগে ইটো খাব লাগে ইটো খাব লাগে বহুত এটা দিব ইক'ষ্ট্ৰেইন খাব লাগে কিন্তু তাৰ ছাইড ইফেক্ট আছে চাইড ইফেক্ট আছে সেই চাইড ইফেক্টখিনি নজনাকৈ যদি আপুনি আৰম্ভ কৰি দিয়ে তেতিয়াহ'লে হয়তো ক'ভিডতকৈও আপোনাৰ সেই দৰৱে আপোনাক অপকাৰ কৰিব পাৰে সেইকাৰণে সদায় যদি আপোনাৰ কিবা প্ৰব্লেম হয় আপুনি এজন ডাক্তৰক পৰামৰ্শ লওক আৰু আমাৰ মেডিকেল কলেজৰ অধ্যক্ষ প্ৰফেচাৰ সঞ্জীৱ কাকতি ছাৰ তেওঁ বহুতো কাম কৰিছে ইয়াৰ ইমান ব্যস্ততাৰ মাজতো তেওঁ নিজে গৈ পাৰ্চনেলি এইটো মানে চাই যে কোনে কেনেকৈ হৈছে কি হৈছে কি নাই আৰু সেইকাৰণে মই ভাবোঁ এতিয়া অসম চিকিৎসা মহাবিদ্যালয়ৰ যিটো কভিড মেনেজমেণ্ট ওৱান অফ দ্য বেষ্ট মেনেজমেণ্টছ ইন ডিব্ৰুগড়ৰ নাও